বাইদেউ নমস্কাৰ নমস্কাৰ আমি আপোনাক লগ পাইছো আজিৰ চতুৰ্থ খণ্ডত আপোনাৰ স্মৃতিৰ দিন লিপিত হয় আকাশবাণীত আপুনি ডিব্ৰুগড় কেন্দ্ৰত ডেৰ বছৰ সময় অতিবাহিত কৰাৰ পিছত তেতিয়াও নতুন অনুষ্ঠান কাৰ্যনিৰ্বাহ হৈয়ে আছে আপুনি আপুনি তাৰমানে ধৰকচোন প্ৰায় নব্বৈ ঊনানব্বৈ চন তেনেকুৱা মানত আপুনি এতিয়া সেই গুৱাহাটীত এইবাৰ কিন্তু আপুনি নতুন ভূমিকাত আহিলে হয় আগত আছিলে বিভাগীয় শিল্পী এইবাৰ অনুষ্ঠান কাৰ্যনিৰ্বাহক এইবাৰ আহি গুৱাহাটীত আপোনাৰ কৰ্মক্ষেত্ৰখনৰ লগত চিনাকি কেনেকৈ হ'ল আকৌ কাক পালে কিছুসংখ্যক লোকক আপুনি ডিব্ৰুগড়ত এৰি থৈ আহিছে মুনী ভূঞা অৰুণ শৰ্মা বোধকৰ কমল ৰাণা শৰ্মাও তাতে থাকি গ'ল নেকি তাতে থাকি গ'ল দেৱেন বসুমতাৰী থাকি থাকি গ'ল হয় আৰু বাকী যিখিনি আমাৰ শিল্পী প্ৰযোজক তেখেতসকলতো থাকিলেই তাত আপুনি গুৱাহাটীত আহি আকৌ কাক লগ পালে এইবাৰ নতুন ভূমিকাত কেনেকৈ কামত আগবাঢ়িলে কওকচোন আমাক যিখিনি এৰি থৈ গৈছিলোঁ স্টাফ আৰ্টিষ্ট হৈ থাকোঁতে সেই মানুহকে লগ লগ পাল বেলেগ ধৰণে এইবাৰ ধৰণটো বেলেগ কথাটো এনেকৈ কব খুজিছোঁ যে প্ৰথম দিনা জয়েন করিয়ে পিছত আমাৰ এখন প্রোগ্রাম মিটিং হয় প্রোগ্রাম মিটিঙতে গোটেইখিনি আমাৰ যিদিনা প্ৰগ্ৰাম ব্ৰডকাষ্ট হৈ যায় ইতিমধ্যে পিছৰ দিনা প্ৰচাৰ হ'বলগীয়া অনুষ্ঠান সম্পৰ্কে গোটেইখিনি চালি জাৰি চোৱা হয় এই কথাবিলাক ডিব্ৰুগড়ত অলপ শিকি আহিছিলোঁ গুৱাহাটীৰ কথাটো অকণমান বেলেগ হয় এইটো কাৰণে কাৰণ গুৱাহাটীৰ এৰিয়াটো বহুত ডাঙৰ বহুতখিনি আৰ্টিষ্ট লৈ কাম কৰিব লাগে আৰু জৰ্নেল হেড গুৱাহাটীটো বহুত আৰু আনুষংগিক কথা আছে কিন্তু এইখিনিতে এটা কথা কওঁ যে আগতে মই ষ্টাফ আৰ্টিষ্ট হৈ থাকোঁতে দেখিছিলোঁ যে প্ৰগ্ৰেম মিটিংখনৰ প্ৰতি এটা কৌতুহল আছিলে কি বা হয় কি হয় কি প্ৰগ্ৰেম মিটিং এইখন সেইকাৰণে প্ৰগ্ৰেম মিটিঙৰ পৰা যিসকল ওলাই আহে আমি তেওঁলোকক বাটটো এৰি দিওঁ আমাৰ কাৰণে এটা বেলেগ কৌতুহলাৰ এটা বস্তু আছিলে নিজে যেতিয়া প্ৰগ্ৰেম মিটিঙত সোমালোঁ সেইদিনা সোমোৱাৰ কথাটো মোক এই কবি সুকান্ত ভট্টাচাৰ্যৰ এটা কবিতাৰ নিচিনাই লাগে একো সুকান্ত ভট্টাচাৰ্যই লিখিছিলে যে এটা মুৰ্গী এঘৰৰ দেৱালত বহি বেলেগ এঘৰৰ পাকঘৰটোলৈ সদায় চাই থাকে ইমান ধুনীয়া ধুনীয়া খোৱা বস্তু বনাইছে মই পাকঘৰটোলৈ কেতিয়া যাব পাৰিম তাৰপিছত লিখিছে এদিন মুৰ্গী পোৱালিটো সেই পাকঘৰলৈ আহিলে খোৱাৰ কাৰণে নহয় খাদ্য হিচাপে গতিকে মোৰ অৱস্থাটো সেই মুৰ্গীটোৰ নিচিনাই যে মই কি কৰিম ভয়ো লাগে তো প্ৰগ্ৰেম মিটিঙত বহুত সময় কথা শুনিবলগীয়া হয় মই ডিব্ৰুগড়তে দেখি আহিছোঁ যা হওক তাৰপাছত মোক দিয়া হ'ল মহিলা আৰু শিশু বিভাগ লগতে হিন্দী প্ৰগ্ৰেম ফজিভাই এই প্ৰগ্ৰেমখিনি মই প্ৰায় সাত আঠ মাহমান মই কৰিলোঁ দেই ইয়াৰ ভিতৰতো আৰু দুই এবাৰ বদলি হৈ আহিছোঁ এইটো বিভাগলৈ কিন্তু প্ৰথমতে সেই বিভাগটোত কাম কৰাৰ মোৰ এটা ভাল লাগিলে কি যে তাত ফুল বাইদেউ ফুল বৰা তেখেত চাইছিলে আইদেউ বুলনি আৰু মনোমতি বৰাই চাইছিলে অকণিৰমেল চেমনি আচাৰা এই দুগৰাকী বাইদেউৰ যিটো কামৰ ধৰণ সেইটো নকৈ নোৱাৰি ইমান একানপতীয়াকৈ কামটো কৰে নিজৰ নিজৰ প্ৰগ্ৰেমটো ভাল হ'বৰ কাৰণে সেইটো মানে আমি ঘৰৰ কামোবোধ কৰোঁ ইমান ভালকৈ নকৰোঁ যিমান সুন্দৰকৈ কৰিছিলে আৰু বাইদেউহঁতৰ পৰা মই বহুত কথা শিকিছিলোঁ যেনেকৈ ছেডিউল বনাব লাগে ছেডিউল তৈয়াৰী কৰাটো অকণমান দিগদাৰী কাৰণ তুমি এইটো কথা ভালকৈ জানাই যে এখন শ্বেডিউল কৰিবলৈ হ'লে তিনিমাহ আগতেই গোটেইখিনি কৰিব লাগে তাৰপিছত ষ্টেচন ডিৰেক্টৰ সঞ্চালকে সেইখন অনুমোদন জনাব লাগে তাৰপিছত আমাৰ ডেপুটি সঞ্চালক প্ৰধানৰ কাৰ্যালয়লৈ যায় তাৰপিছত দিল্লীলৈ যায় ফাইনেল এপ্ৰুভেলৰ কাৰণে এনেকুৱা কথা কিছুমান আছে গতিকে সেইখন বহুত তিনিমাহ আগতেই আমি তৈয়াৰী কৰিব লাগে তার টকার তার বাজেট এক্সপেন্ডিচার টপিক্স কি কি ধরনের বস্তু যায় কারণ আইদুলন সকল ধরনের বস্তুই গেছিল স্বাস্থ্যপাড়া আরম্ভ করে জেনারেল টপিক সব না যায় এক যুববাণী আর এক মিনি মিনিশন বুলিয়ে পাৰি সকলো বস্তু যায় তো সেইভাবে মানে শেডিউল খাইদর বহি লো ফুল বাইদেউহঁতে মোক কিন্তু বহুত সহায় কৰিছে দেই কেনেকৈ কি টপিকছ দিব লাগে কি কৰিব লাগে এই গোটেইখিনি কথা মই শিকিলোঁ অকণিমেলত থাকোঁতে মই দুটা গান মই নিজৰ প্ৰযোজনাত কৰিছিলোঁ এটা হ'ল বিবি দেৱী বৰবৰুৱাৰ লিখা আৰু এটা হ'ল বীণাপাণী দাসৰ লিখা আৰু এই বীণাপাণী দাস যেতিয়া স্বাস্থ্যৰ যিটো আমাৰ পৰিয়াল কল্যাণ অনুষ্ঠান তাত সেইটো চাইছিলে কৰিছিলোঁ আর নৃত্য থাকোতে এটা ভাল লাগিছিল মই এখন নাটক প্ৰযোজনা কৰিছিলোঁ মা বুলি দুটা খণ্ডৰ এখন নাটক তাত বেছ ভাল ভাল ড্ৰামা আৰ্টিষ্ট লৈ মই এখন নাটক প্ৰথম প্ৰযোজনা মোৰ নাটকখন দুটা খণ্ডৰ এইধৰণে মই আইদেউবলেনিত কাম শিকিছোঁ আৰু এটা কথা কওঁ এদিন মই মানে কি হয় কেতিয়াবা কি হয় যে প্ৰগ্ৰেম কমি যায় কিবা কাৰণত প্ৰগ্ৰেমটো কমি যায় এদিন মই হঠাৎ উপখিছোঁ যে বাইদেৱে ওপৰলৈ চাই চাই কিবা কৈ আছে ফুল বাইদেৱে বাইদেৱে স্ক্ৰিপ্ট নাই আগত লাইভ প্ৰগ্ৰেম কি কৰি আছে এইটো পিছত গম পালোঁ যে বাইদেৱে ৰান্ধনীঘৰৰ দিহা কিবা বস্তু ৰান্ধিবলৈ শিকাই আছে সেইটো কোনো ধৰণৰ স্ক্ৰিপ্ট নাই বাইদেৱে নিজৰ বোধহয় পাকঘৰটো মনলৈ আনি বাইদেৱে কিবা কিবি কৰি আছে টাইমটো মেক আপ কৰিলে এইবিলাক তেওঁলোকৰ সেইখিনি কেপেচিটি আছিলে এইটো মই এইটোতো হ'ল আপোনাৰ শিশু পৰিয়াল আৰু মহিলা এই সিদ্ধান্তত চেমনি আচৰাটো আছিল তাৰ লগত তাৰপিছত আপুনি সেইখিনি খুব কম সময়ৰ কাৰণে আছিলে আপুনি তাৰপিছত আপুনি আৰু নহয় আৰু বিভাগলৈ মই হিন্দী কৈছোঁ হিন্দী বিভাগৰ লগত জড়িত হৈ মই এখন সংগীতালেখ্য প্ৰযোজনা কৰিছিলোঁ হিন্দী তাৰ পিছতে কিন্তু মোক সংগীত বিভাগলৈ অনা হ'ল সংগীত বিভাগটোৱেই মোৰ সৈন্য বাহিনীৰ তাত চাদনা ফুকন বিমলেশ আৰ্য আৰু তাপচী সেন গুপ্ত তিনিওগৰাকী অতি এফিচিয়েণ্ট মানে ঘোষিকা আছিলে অকল ঘোষিকাই ন তেওঁলোকে সমস্ত কামখিনি কৰে আৰু তেওঁলোকক চাবলৈ মানুহো আহিছিলে দেই বাহিৰৰ পৰা মাতবিলাক ইমান ভাল পায় ফৌ বহুত ফৌজী আহি পেলাই বাহিৰত ৰৈ থাকে তেওঁলোকক চাবৰ কাৰণে এইটো দেখিছিলোঁ তাৰপিছত মই সংগীত গীতা বেহেন চীতা বেহেন এই ধৰণৰ নামবিলাক কৰিছিলে সীমা বেহেনে গতিকে সেই সেই তেওঁলোক সেই বুলি ভাবিয়েই পৰিচিত তেওঁলোকক বাহিৰত যদি চাদনা ফুকন বুলি বা বিমলেশ্বৰ্য বা তাপচী সেনগুপ্ত বুলি কয় কোনেও চিন নাপায় কিন্তু বহুত শ্ৰোতাৰে যিবিলাক চিঠি পত্ৰ আহিছিল শিবিৰৰ পৰা সেইবিলাক ইমান বেছি আমোদজনক চিঠি পত্ৰ আছিল বিশেষকৈ তেওঁলোকে সেই ভনীয়েক দুগৰাকী তিনিগৰাকীক সম্বোধন কৰি যিখিনি চিঠি লিখে আনকি তেওঁলোকৰ কাৰণে মানে দৰাও বিচাৰি দিয়ে এনেকুৱা অৱস্থালৈ গৈছিলে গতিকে সেইবিলাক খুব আমোদজনক কথাও আছে তেওঁলোকৰ মাজত খুব জনপ্ৰিয় আছিল আৰু আপুনি এইটো কথা আপোনাৰ সৌভাগ্য হৈছিল যে সেইসকলৰ লগত আপুনি হয় কাম কৰাৰ মোৰ অসুবিধা হোৱা নাছিলে একোৱেই তেখেতসকলে নিজেই নিজৰ কামটো ইমান সুন্দৰকৈ পৰিপাটিকৈ আৰু নিজকে কৰে নহয় নিজৰ বুলি ভাবি সেইকাৰণে আমাৰ অসুবিধাটো খুব বেছি হোৱা নাছিলে প্ৰিয় বিষয় মানে মোৰ গান গোৱাটো বা গান শুনাটো কিন্তু সংগীত বিভাগৰ যিখিনি কাম সেই কামখিনি কৰাটো বৰ সহজ নহয় যিয়েই সংগীত বিভাগ চাইছে গম পাব থাল ঠেঙুলি ঢের এই বোলে অডিশন এফালে আর্টিস্ট শিডিউল আর্টিস্ট আক মানে দেড় হাজার নিচিনা আর্টিস্ট শিডিউল ফ্রিকুয়েসি মেইনটেইন করা এ গ্রেড বি হাই বি গ্রেড তারপি ক্লাসিক্যাল সমানে ইনস্ট্রুমেন্টেল আর তাৰ উপর দিল্লিলে গ্রেডুয়েশনের কারণে পঠিওয়া ভাগে ভাগে গত বিশাল একটা কারবার লগতে লিৰিচিষ্ট যিসকল গীতিকাৰ গীতিকাৰৰ বহি দম দম আহে সেইখিনিৰ এটা কাম যথেষ্ট ওলায় আৰ্টিষ্টৰ কণ্ট্ৰেক্ট পঠিওৱা কণ্ট্ৰেক্টটো পঞ্চল্লিছ দিনৰ আগত আৰ্টিষ্টে কণ্ট্ৰেক্ট পাব লাগিব নেপালে এমাহৰ ভিতৰত আকৌ এখন ৰিমাইণ্ডাৰ পঠিয়াব লাগিব পোন্ধৰ দিনলৈকে নাহিলে তেতিয়াহ'লে ছাবষ্টিটিউট এগৰাকী আৰ্টিষ্ট দিব পৰা যাব সেইটো এপ্ৰুভেল ল'ব লাগিব উইডাউট এপ্ৰুভেলত কেতিয়াও রিপিট প্ৰগ্ৰামো আমি বজাব নো কিছুমান সিস্টেম খুব ভাল সংগীত বিভাগৰ সিস্টেম ইমান ভাল সিস্টেম নহয় সেই সিস্টেমত যদি কামটো কৰা যায় তেতিয়াহলে কাম বেছি হলেও কৰিবলৈ অসুবিধা নহয় তেতিয়া কিন্তু মোৰ সৌভাগ্য হৈছিলে যে লক্ষী শইকীয়া বাইদেউ আছিলে শাস্ত্ৰীয় সংগীত বিভাগটো বলে আৰু খগেন মহন্ত মহন্তদেব আছিলে যে মডার্ন লাইট মিউজিকৰ বিভাগত তেখেতসকল প্ৰযোজক হিচাপে আছিলে আৰু আমাৰ যিটো প্ৰগ্ৰেম এক্সিকিউটিভৰ সেইটো আছে ট'টেলি এডমিনিষ্ট্ৰেশ্যনৰ গতিকে মিউজিক এডমিনিষ্ট্ৰেশ্যনটোলৈ মোক অনা হ'ল এতিয়া আমি আৰ্টিষ্ট ৰেগুলাৰ বুকিং আৰ্টিষ্ট বুকিং বা এইবিলাক খগেনদাই গোটেইখিনি কৰিছিলে দেই খগেনদাৰ পৰা মই বহুত কাম শিকিছোঁ তো বেছিদিন মই এই এডমিনিষ্ট্ৰেশ্যনটো অকলে চাবলগীয়া হোৱা নহ'লেই কাৰণ খগেনদাৰ ছত্ৰ ছায়তেই মই কাম কৰিলোঁ কাৰণ ইন দিন টাইম লক্ষী বাইদেউ ডিব্ৰুগড়লৈ প্ৰমোচন লৈ লক্ষী বাইদেউ গ'ল সহকাৰী সঞ্চালক হিচাপে তেতিয়া সেই কামখিনি মই চাব লগা হ'ল তেতিয়া আমি দুইজনে মিলি খগেনদাই মই দুইজনে মিলি কাম কৰিলোঁ আৰু খগেনাৰ পৰা মই গোটেই সংগীত বিভাগৰ এটা ছবি এখন মই পালোঁ কেনেকৈ কাম কৰিব লাগে ৰাতি সাতটালৈকে বহিব লাগে কাম কৰিবলৈ আৰু যেতিয়া মানুহ কোনো নাথাকে তেতিয়া নিৰিবিলি কাম কৰিব লাগে কাৰণ ইমান কনচেনট্ৰেচনৰ প্ৰয়োজন তাত খুব বেছি হুলস্থলত কাম কৰিব নোৱাৰি হয় উপায় নাই হয় আমাৰ বিভাগীয় শিল্পী কোন কোন আছিল আপোনাৰ লগত আমাৰ বিভাগীয় শিল্পী আছিলে আমাৰ প্ৰভাত শৰ্মা সেইটো আমাৰে সৌভাগ্য লগত কাম মানুষের বাহিবাদক প্রভাত শর্মা তাৰপিছতে রমেন চৌধুরী অনুপম চৌধুরী বিপুল বৰুৱা অসীম হাজৰিকা পার্থপ্রতীম চৌধুরী আর আমার রুমা দেৱী কলিতা কাৰণ মই যেতিয়া এই এই পষ্টলৈ গুছি আহিলোঁ তেতিয়া মোৰ এই টানপুড়া প্লেয়াৰৰ এই চাকৰিটো রুমা দেৱী কলিতাই পালে রুমা খুব ভাল গায়িকা আর খুব সিনসিয়ার এগৰাকী স্টাফ আর্টিস্ট রুমা গতিকে এলাকা মানে পালো মানে কাম করবলে মোট সুবিধা হয়েছিল কারণ এইখানে চিনাকি মানুষ আর একটা কথা কো যে এই স্টাফ বুলিলে বহুতরে মনত এটা খুব ভুল ধারণা এটা আছে স্টাফ আর্টি কিনো কাম করে বিশেষ কাম নাই কে বহি থাকে এই কথাখিনি কথাখিন কবলে মন গৈছে এনি কাইন্ড অফ ফাইন আর্টস এটা সূক্ষ্ম বিষয় কৰিব লাগা হয় কাৰণে কারণে এটা সুস্থ মানসিকতার বৰ প্রয়োজন এটু কাম কৰিবই লাগিব জবৰদস্তি কেতিয়াও কাম নহয় কোনো আৰ্টিষ্টৰ দ্বারা জবৰদস্তি কাম নহয় কাৰণ তেখেতসকলে যেতিয়া এটা দুই পাঁচ মিনিটৰ বা দুই মিনিটর এটা মিউজিক লাগে বনাব কাৰণে চিন্তা কিন্তু দুদিন তিনদিন লাগে খুব সহজ কথা নহয় তুমি তো তোমালোকৰ যিবিলাক তোমাল টিউন এই সিগনেচারবাক সিগনেচার টিউনবিলাক খন্তেকতে বনাই দিয়া বস্তু নহয় তাৰ বাবে তেখেতসকলে চিন্তা কৰিব লাগিব সেই সময়খিনি দিব লাগিব তেখেতসকল হয় আপুনি যিটো কৈছে যে আমাৰ বিভাগীয় শিল্পীসকলে কেতিয়াবা আমি দেখিছোঁ কিনো কৰিছে তেখেতসকলৰ যিটো ৰেষ্ট ৰুম আছে বা ডিউটি ৰুম থাকে তাত বহি তেখেতসকলে অনবৰত চিন্তাতে থাকে এই সুৰ সংযোজনাটো কেনেকৈ কৰিম ইয়াত বাঁহীটো কেনেকৈ আহিব গীটাৰখন কেনেকৈ আহিব এই ধৰণৰ কথাবিলাক তেওঁলোকে পৰিকল্পনা কৰিয়ে থাকে গতিকে এইবিলাক চিন্তাত থকা বস্তু গতিকে মানুহে হাতে কামে কৰি থকা নেদেখে অৱশেষত তাৰ গোটেই ফলাফলটো দেখা যায় ষ্টুডিঅ'ৰ ভিতৰত গতিকে কিন্তু আপুনি যিখিনি নাম কৈছে এই নামখিনি হৈছে অসমৰ সংগীত জগতৰ উজ্জ্বল উজ্জ্বল একোটা নাম আপুনি যিমান কেইজনৰ নাম ক'লে খগেন মহন্তৰ পৰা আৰম্ভ কৰি অনুপম দা ৰমেন দা ৰমেন চৌধুৰী তেনেকৈ আপুনি ৰুমাদেৱী কলিতা লৈ আপোনাৰ বোধকৰ কনিষ্ঠতম তেখেতে আছিলে গতিকে গোটেইকেইজনেই আছিলে অসমৰ সংগীত জগতৰ এজন খুব উজ্জ্বল প্ৰতিনিধি আপুনি সেই পৰিৱেশটোৰ মাজত আপুনি নিজেও এগৰাকী সুগায়িকা লগত আপোনাৰ শাস্ত্ৰীয় সংগীতৰ চৰ্চাও আছে যথেষ্টখিনি তাৰ ভিতৰত আকাশবাণী গুৱাহাটী কেন্দ্ৰটোৰ সংগীত বিভাগটো আগবাঢ়ি গৈছিল এতিয়া আমি চতুৰ্থখণ্ডতো এইখিনিতে সামৰিব খুজিছোঁ কিন্তু বাইদেউ আজি মই অনুৰোধ কৰোঁ আজি মই আপোনাৰ এটি গীত শ্ৰোতাক বজাই শুনাব খুজিছোঁ আপোনাৰ স্তোত্ৰৰ ভৱানী স্তোত্ৰৰ ভৱানী স্তোত্ৰটো বাজিয়েই থাকে প্ৰতিভাৰ পূজাত তুমি যেতিয়া শুনিবলৈ বিচাৰিছা শুনা বাৰু মোৰ পচন্দৰ এই গীতটি আমি শ্ৰোতাক আগবঢ়াইছোঁ নন্দিতা বাইদেউৰ কণ্ঠত আৰু আজি সেই কণ্ঠটিৰ পৰা আপোনাৰ পৰা বিদায় লৈছোঁ নমস্কাৰ নমস্কাৰ भवद्भावपारे मारुखभीरु प्रपन्ना जकामि प्रलोभिप्रमत्तः प्रमत्त सदाहं गतिस्त्वं, गतिस्त्वं गतिस्त्वं त्वमेका भवानि गतिस्त्वं गतिस्त्वं त्वमेका भवानि च स्तोत्रमन्त्रं न जानामि पूजं न चन्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानि गतिस्त्वं गतिस्त्वं त्वमेका भवामि मेशं मनीशं सुरेशं दिनेशं निशीथे शरं वा कदाचित् न जानामि चान्यं सुराणं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानि गतिस्त्वं गतिस्त्वं त्वमेका भवानी